Hello guys, welcome my YouTube channel Ranjan Blog. আজি এইটো মোৰ ফাৰ্ষ্ট ভিডিঅ' হ'ব। ক'ত যাই আছো চাই থাকক। যাবলৈ ওলালো আৰু বলক যাওঁ হওক। Hold me close till I get up. Time is barely on our side. Moi rumah pas tinggal di bawah siapa nih? Rumah di bawah rumah apa? Mana tinggal di bawah mau jalan buat dunia? Saya Foxon. জায়গাখানি ভাল লাগিছে নে কমেন্ট কৰি ক'বচোন যদি ভাল লাগিছে কমেন্ট দি দিব এটা বলক যাই থাকো দেৰি নকৰি No, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on. Moi এইখানে লৈ যাম মোৰ ৰথ এইখান লৈ যাম মই ইয়াত তলা মাৰা আছে তাতে খুলি লওঁ গাইছ ৰুমৰ পৰা আহি কি দেখা পালো আপোনালোকে চাওকচোন এবাৰ গাইছ যা আছো বলক আমি আজি অলপ জায়গা এটা চাওঁ And on we'll go. Along the way, melodies we haven't played. No, I don't want no rest. Echoing around these walls, fighting to create a song. I don't wanna miss a beat. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on we'll go. কালৰ গণেশ মন্দিৰ আমি আজি গণেশ মন্দিৰ চাবলৈ যাম বলক গাইছ আমি অলপ ওপৰলৈকে যাওঁ আৰু মন্দিৰটো চাওঁ বলক বহুত ওপৰত যাব লাগে বলক ফাইনেলি মন্দিৰটো আহি পালোঁ অলপ ওপৰত যাব লাগিব তাত চাইকেল নিব নোৱাৰি মানে মোৰ ৰথখন নিব নোৱাৰি অলপ প্ৰব্লেম হয় নিবলৈ বলক আমি এতিয়া অলপ বলি যাওঁ মোৰ ৰথখন ইয়াতে থলোঁ চাওক এইখন মোৰ ৰথখন ইয়াত থলোঁ ইয়াৰ পৰা আমি ওপৰত যাম See the horizon, turn us to thousands, and we'll grow in. গাইছ চাওক মন্দিৰটো ওপৰত আছে পাহাৰৰ অলপ ওপৰত আছে মানে মন্দিৰটো কিবা কাম চলি আছে তাৰ কাৰণে ভিতৰত যাব নোৱাৰিলোঁ বাহিৰৰ পৰা দেখাই দিছোঁ চাই লওক কেতিয়াবা আহিম পিছত বহুত পুৰণা মন্দিৰ হয় এইটো গণেশ মন্দিৰ হয় কেতিয়াবা আহিম বলক এতিয়া আমি যাওঁ গাইছ মন্দিৰটো দেখাব নোৱাৰিলোঁ মানে কাম চলি আছিলে তাৰ কাৰণে মন্দিৰৰ ভিতৰত যাব নোৱাৰি আৰু We'll grow in number, fueled by them to see the horizon, turn us. ফাইনেল ৰুম পালোঁ আপোনালোকক যি দেখাব গৈছিলোঁ দেখাব নোৱাৰিলোঁ কাৰণ তাত কাম চলি আছে সেইকাৰণে পিছত পাৰিলে দেখাই দিম
আজিলৈ বাই বাই। It's caught in the crossfire. It's caught in the crossfire.